প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমে বিভিন্ন সময়ত কৰি অহা দাবীৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে প্ৰতিবন্ধীসকলৰ বাবে 2017 চনত 4,419টা পদ বেকলগ হৈ থকা বুলি ঘোষণা কৰিছিল যদিও আজিও এই পদসমূহ পূৰণৰ ক্ষেত্ৰত যি ধৰণে তৎপৰতা প্ৰদৰ্শন কৰিব লাগিছিল সেই তৎপৰতা প্ৰদৰ্শন নকৰিলে। মাত্ৰ 352টা পদত প্ৰতিবন্ধীসকলক নিযুক্তি দিয়ে বিভিন্ন খেলি মেলিৰে চৰকাৰখনে দায়িত্ব সামৰিলে আৰু আমি বৰ্তমান সময়ত নতুন চৰকাৰখনে যি সিদ্ধান্ত গ্ৰহণ কৰিব ওলাইছে যে 1,00,000 পদত নিযুক্তি দিব তাক আমি আদৰণি জনাইছোঁ। লগতে এই আদৰণি জনোৱাৰ লগতে আমি এটা কথাই চৰকাৰখনক অৱগত কৰিব বিচাৰিছোঁ, ইতিমধ্যে আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈকে যোৱা 7/6/2021 তাৰিখে, অসমৰ শিক্ষামন্ত্ৰীলৈকে ৰণেশ পেগুডাঙৰীয়ালৈকে আৰু অসমৰ স্বাস্থ্যমন্ত্ৰী স্বাস্থ্যৰ লগতে বিত্ত আৰু আপোনাৰ সমাজ কল্যাণ মন্ত্ৰীলৈকে। আমি আমাৰ ক'বলগীয়া এইটোৱে যে অসমখনে প্ৰথমখন কেবিনেটত অসমৰ অসম চৰকাৰখনে প্ৰথমখন কেবিনেটত যিটো কথা ঘোষণা কৰিছে যে 1,00,000 নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰা হ'ব, সেই নিযুক্তি প্ৰক্ৰিয়াত আমাৰ প্ৰতিবন্ধী আইন 2016 অনুসৰি 4% হাৰত এই আইনখনৰ 34নং দফা অনুসৰি 4% হাৰত আমি যদিহে 1,00,000 নিযুক্তি হয় তেতিয়াহ'লে 4,000 পদ আমি নতুনকৈ লাভ কৰিব লাগে। সেয়েহে পূৰ্বৰ দৰে যাতে আমি বঞ্চিত হৈ পুনৰ এই পদসমূহ বেকলগ হৈ নাযায় তাৰ বাবে চৰকাৰখনক মনোযোগ দিবলৈ লগতে আমাৰ প্ৰাপ্যখিনি আদায় দিবলৈ যাতে প্ৰতিবন্ধী ভাই ভনীসকল উপকৃত হয় সেই সকলোখিনি তেখেতসকলৰ দৃষ্টিগোচৰ কৰিবলৈ আমি এই স্মাৰক পত্ৰ যোৱা 7 তাৰিখৰ দিনাখন মুখ্যমন্ত্ৰী কাৰ্যালয়ত আমি প্ৰেৰণ কৰিছোঁ মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী তথা সমাজ কল্যাণ মন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক। কিয়নো শিক্ষা বিভাগত 4,419টা পদৰ আচলতে ভিতৰত শিক্ষা বিভাগৰ পদসমূহ মানে ভিতৰত থকা নাছিলে, সেইখন বহিৰ্ভূত পদ আছিলে। শিক্ষা বিভাগত আমাৰ 2017 চনত শিক্ষা বিভাগে দিয়া তথ্য অনুসৰি আমাক যি তথ্য দিছিলে তথ্যৰ আধাৰত আমি প্ৰায় 3,752টা শিক্ষকৰ পদ পাবলৈ আছিলে আৰু 21খন জিলাত আমি 2018 চনলৈকে আমি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ পাবলৈ আছিলে 537টা। গতিকে আজিৰ দিনটোত এই পদসমূহ হয়তো অধিক হ'ব, সেইকাৰণে আমি পুনৰবাৰ তেখেতসকলক বা চৰকাৰখনক দাবী জনাইছোঁ যাতে প্ৰতিবন্ধীসকল এইবাৰ কোনো কাৰণত বাদ পৰি নাযায়। আপোনালোকে যিটো কথা অসমৰ মাননীয় মুখ্যমন্ত্ৰীদেৱে প্ৰধানমন্ত্ৰীৰ কথা আঁত ধৰি কয় যে সবকা সাথ সবকা বিশ্বাস, যদি সবকা সাথ সবকা বিকাশ হ'ব লাগে তেতিয়াহ'লে প্ৰতিবন্ধীসকলৰ উন্নতি নিশ্চয় তেখেতে কামনা কৰিব আৰু তাৰ প্ৰতি মনোযোগ দি তেখেতে আমাৰ এই 4% হাৰত নতুন নিযুক্তিত 4,000 পদ অৰ্থাৎ 1,04,000 আৰু পুৰণা যিখিনি বেকলগ পদ আছে লগতে শিক্ষা বিভাগৰ যি আমাৰ শিক্ষকৰ পদ খালী হৈ আছে তাৰ কাৰণে বিশেষ মানে কাৰ্বি আংলং ডিমা হাছাও নিচিনাকৈ বিশেষ কেট পৰীক্ষাৰ যোগেদি আমাৰ প্ৰতিবন্ধী শিক্ষিত প্ৰতিবন্ধী ভাই ভনীসকলক নিযুক্তি দিয়াৰ ব্যৱস্থাৰ কাৰণে আমি আহ্বান জনাইছোঁ।